আমি নিজে আহি পেলাই পৰিবাৰক দিবৰ কাৰণে আহিলোঁ। গতিকে তেখেতৰ এইটো একাউণ্টত পইচাটো নিজে নিজে সোমাই যাব, 5 লাখ টকা আমাৰ চৰকাৰৰ ফালৰ পৰা আগবঢ়াইছোঁ। গতিকে সেই 5 লাখ টকাৰে আৰু যেনেকুৱা যি কৰে আৰু বাকী চাওঁ ছোৱালীজনী কোন ক্লাছত পঢ়ে। দিয়ক, উপায় নাই, আপুনি ধৈৰ্য ধৰিব লাগিব আৰু দেই। এনেকুৱা আমি কোনেও ভবা নাই এনেকুৱা হ'ব বুলি। আপুনি অকণমান এইখন ধৰি লওকচোন, আমি হেৰি অকণমান ধৰি লওক আপোনাৰ লগতো কণ্ট্ৰা দিব। আপুনি ধৈৰ্য ধৰিব লাগিব আৰু দেই। এনেকুৱা আমি কোনেও ভবা নাই এনেকুৱা হ'ব বুলি। আপুনি অকণমান এইখন ধৰি লওকচোন, আমি অকণমান ধৰি লওক আপোনাৰ লগতো কণ্ট্ৰা দিব। ৰাইজে লাগি আৰু এইখিনি বাকী আমাৰ ছাৰহঁতো আমি কিবা কৰিম। আমাৰ ফালৰ পৰাও সকাম নিকাম পাতিবৰ কাৰণে আমি খবৰ ল'ম। আপোনালোকে খালি অকণমান ধৈৰ্য ধৰক, উপায় নাই কি কৰিব। এতিয়া আমিও ভবা নাই, এইটো নভবা ঘটনা এটা হৈ গ'ল চাগে। আৰু কাল পিটকেইটা ধৰিছে, গোটেইকেইটা ধৰি লৈ আজি গম পাইছোঁ। নাই, তেওঁলোকে ধৰিছে, আমাৰ পুলিচক চন্দ্ৰসকলক আমি জনাম চি এম ছাৰক, আমি যে আহিলোঁ সেইখিনি গম পাব ছাৰে। আৰু বাকীসকলেও খবৰ লৈ আছে, আমাৰ সৰিষ কলি ছাৰহঁতে এম পি ছাৰে নিজে আহিছে, এছ পি ছাৰে পুৰা লাগি আছে। আমি অৰুণাচলৰ পুলিচৰ ওপৰত বহুত প্ৰেচাৰ দি পেলাই আমি হেৰি কৰাই আছোঁ, সেইকাৰণে লগে লগে এদিনৰ ভিতৰতে ধৰিছে পাঁচজন। আৰু কি হয় আমি সম্পূৰ্ণ ধৰা। আৰু আপোনালোকে নিজৰ এতিয়া আপোনাৰ মেইন হেৰি ছোৱালীজনী কেনেকৈ আৰু অলপ পঢ়া শুনা কৰিব পাৰে, ল'ৰাটোতো বাৰু কেৰেলাত থাকে, কি কৰিব। অধীক্ষক আমাৰ জিলা পৰিষদৰ প্ৰেচিডেণ্ট, ইয়াত আমি আহি পেলাই আজি দুইটা পৰিয়ালৰ ঘৰলৈ গ'লোঁ। আৰু আমি যিটো এক্সগ্ৰেচিয়া পায় সেইটো আমি চৰকাৰৰ ফালৰ পৰা আগবঢ়োৱা হৈছে 5 লাখকৈ টকা দুইটা পৰিয়াললৈ। সেইটোৱে আমি আগবঢ়ালোঁ আৰু পৰৱৰ্তী পৰ্যায়ত আমি তেওঁলোকৰ লগত কথা পাতিছোঁ। তেওঁলোকৰ ধৰক কোনোবাৰ ৰেচন কাৰ্ড নাই বুলি কৈছে বা অৰুণোদয়, সেইখিনি আমি ব্যৱস্থা কৰাই দিম। আৰু বাকী এইটো এটা দুৰ্ভাগ্যজনক কথা হৈ গ'ল। আৰু বাকী যিধৰণে কেছটোৰ ক্ষেত্ৰত আগবাঢ়িব লাগে আগবাঢ়িছে, ইতিমধ্যে অৰুণাচল পুলিচে কৰায়ত্তও কৰিছে 5 জনমান, সিমানখিনিয়ে ইতিমধ্যে 5 জনক কৰায়ত্ত কৰিছে। কিন্তু যিহেতু বেলেগ এখন ৰাজ্যত ধৰা পৰিছে, এটা লিগেল ফৰ্মেলিটি আছে, গতিকে সেইটো আমি ইয়াত প্ৰডাকশ্যন ৱাৰেণ্ট ওলাই তেখেতসকলৰ পৰা আনিব লাগিব। হয়তো তাতে 2-3 দিন সময় লাগিব। আমি ইতিমধ্যে আগবাঢ়িছোঁ, অৰুণাচল পুলিচে আমাৰ লগত যোগাযোগত আছে, আমি সময়মতে আমি লিগেল ফৰ্মেলিটিজ পূৰা কৰি আমি তেওঁলোকক আমাৰ কাষ্টডিত আনি ল'ম। তেওঁলোকৰ নাম ঠিকনা বা কোন জিলাৰ কিবা আমাৰ এতিয়া বৰ্তমানে মোৰ লগত নাই, কিন্তু তেওঁলোকে অফিচিয়েলি কনভেটো কৰিব, সন্ধিয়ালৈকে আমি পাই যাম। তাৰ উপৰিও মোক জনোৱা মতে এছ পি লৱাৰ চেঙে তেওঁলোকে কিবা ইলিগেল আৰ্মচ পায় নেকি বা আৰ্মছ ব্যৱহাৰ যিটো হৈছিলে সেইটো পায় নেকি তাৰ ওপৰত অভিযান চলাই আছে। আশা কৰিছোঁ আজি সন্ধিয়া বা কাইলৈ ৰাতিপুৱাৰ ভিতৰত আপোনালোক কিবা এটা খবৰ দিব। বৰ্তমান 5 জন আৰু বৰ্তমান 5 জন আমাক জনোৱা মতে কৰিছে আৰু অভিযান চলি আছে।